বতৰে বৰষুণৰ লগতে জ্বৰ চৰ্দি কাহ এইবোৰ সকলো লৈ আহিছে দেই। আমাৰ ৰঙৰো দুদিনমানৰ পৰা গাটো বেয়া, জ্বৰ চৰ্দি অকণমান কাহো হৈছে। মই বোলো কিমানো ডক্টৰৰ ওচৰলৈ দৌৰি থাকিম, ঘৰতে বোলো কিবা এটা দিহা কৰোঁ। আজৱাইন এচামুচ এনেদৰে অকণমান সৰু ফেন এখনতে গৰম কৰি লৈছোঁ, লগতে 4-5 ফুটামান নহৰু গৰম কৰি ল'ম। এইটো বোলে আগতে আমাৰ মাহঁতে আমাক টোপোলা এটা বান্ধি পিনে এনেদৰে গাৰুৰ তলত থৈ দিয়ে বোলে, আমি বোলে ভাল পাই যাওঁ। এই যে নাকবোৰ বন্ধ হ'লে আমাৰ ডাঙৰ মানুহৰ কিমান অসুবিধা হয়নে নহয়? ৰংহঁতৰ নিচিনা ল'ৰা ছোৱালী হ'লে সিহঁতে যে ৰাতি কান্দি থাকে জানেনে? এতিয়া মই এখন এনেকৈ অকণমান কটন কাপোৰত গোটেইখিনি দি এটা সৰু টোপোলা বান্ধি ৰঙক মানে অকণমান দূৰৰ পৰা নাকটোত শুঙাই দিম, লগতে সি হোৱা গাৰুটোৰ তলত থৈ দিম। ইয়াৰ গোন্ধটোৱে মানে সিহঁতক নাকৰ ব্লকবোৰ খুলি দিব, লগতে কাহটোও চাগে অকণমান আৰাম পায় দেই। মই আগতো এবাৰ দি চাইছোঁ তাক। যিসকলে নাজানে এনেকৈ কৰি চাবচোন সৰু ল'ৰা ছোৱালীবোৰক। আমাৰ আকৌ ই লগাই দিওঁতে হাঁহিছে দেখিছেনে?